আজি পুনৰ এটা থলুৱা মাছৰ আঞ্জা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। দৰ্শকসকল, মই মামনে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া দেখিছে, প্ৰথমে মই মাছখিনি ভাজিবলৈ লৈছোঁ। এয়া কম কমকৈ ভাজিছোঁ, কেইপিচমান ভাজি থৈছোঁ অলৰেডি। খুব দীঘলীয়াকৈ নেদেখুৱাওঁ মাছ ভজাটো, ভিডিঅ'টো এনেই দীঘল হৈ যায়, সেইকাৰণে এয়া একেপিচ ভাজি ৰাখিলোঁ আৰু এয়া ভাজিও আছোঁ। আৰু এইফালে এয়া হৈছে জিকা। এই জিকাখিনি মই ৰোকনিত ৰুকি লৈছোঁ মিহি মিহিকৈ, তেতিয়া সোনকালে আঞ্জাখনো হয়, খাবলৈও ভাল হয়, সেইকাৰণে এনেকৈ ৰুকি লৈছোঁ। এইফালে মাছৰ তেল অলপো আছে আৰু মাছৰ মোৰ একফালেও আছে, সেইখিনি বনাম। আৰু মাছখিনি ভজা হোৱাৰ পিছত এয়া অকণমান তেল দেখিছে, তাতে মই শুকান জলকীয়া আৰু তেজপাত এখিলা দিলোঁ আৰু দি অকণমান ভাজি লৈছোঁ কম জুইতে। আৰু এতিয়া অকণমান পাঁচফোৰণ দিছোঁ আৰু পাঁচফোৰণখিনি যেতিয়া ফুটিছে, সেইখিনি দিয়াৰ পাছত অকণমান এনেকৈ লৰাই দিছোঁ। আৰু এতিয়া ৰুকি লোৱা জিকাখিনি মই ইয়াতে দি দিছোঁ। জিকাখিনি আপোনালোকে টুকুৰা টুকুৰকৈও কাটি দিব পাৰিব, কিন্তু ৰুকি দিলে খাই বেছি ভাল লাগে, সেইকাৰণে এনেকৈ ৰোকনি ৰুকি দিছোঁ। দেখিলে অকণমান ভাজিলোঁ আৰু এতিয়া ইয়াতে দিছোঁ মই আদা নহৰু, অকণমান খুন্দনাত খুন্দি লৈছিলোঁ, সেইখিনি দিছোঁ। এইখিনি তেলত ভজা নাই আৰু ইয়াত পিঁয়াজ মছলা বেলেগ একো নিদিওঁ, মই এনেকৈয়ে বনাম। এয়া দিলোঁ, এইখিনি দিয়াৰ পিছত অকণ ভাজিলোঁ, সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু দি পুনৰ কম জুইতে এনেকৈ ভাজি আছোঁ জিকাখিনি। খাৰ খোৱা অসমীয়া বুলি এষাৰ কথা আছে নহয় জানো, ঠিকেই ভাবিছে আপোনালোকে। আজি মই খাৰৰ আঞ্জা বনাম আৰু এইখিনি অকণমান ভজাৰ পাছত এতিয়া ইয়াতে দিলোঁ মই 2 চামুচমান জোখাৰে কলা খাৰ, সেইখিনি মোৰ ঘৰতে বনাই ৰাখি থোৱা আছে, সেইখিনি দিলোঁ আৰু দি অকণমান লৰাই দিছোঁ। আপোনালোকে সকলোৱে জানে কলা খাৰ মাজে মাজে খাব লাগে, তেতিয়া আমাৰ গেষ্ট্ৰিকৰ প্ৰব্লেম, বদহজমি আদি বিভিন্ন বেমাৰৰ পৰা ভাল পোৱা যায়। আৰু এয়া অকণমান ঢাকনি মাৰি দিলোঁ আৰু 10 মিনিটমান পাছত খুলিলোঁ। চাওঁ, জিকাৰ যিটো পানী ওলাইছিলে অলপ খহ গৈছে আৰু জিকাখিনিটো গলি গৈছে ধুনীয়াকৈ। চাওক, আৰু কেঁচা জলকীয়া ফালি দিলোঁ 2-3টামান, আপোনালোকে কিমান জ্বলা খায় সেই অনুসৰি দিব। দি পুনৰ অকণমান এনেকৈ কম জুইতে লৰাই লৰাই ভাজি আছোঁ আৰু এয়া চাওক ধুনীয়াকৈ হৈছে। এতিয়া মই পানী দিছোঁ, অকণমান জোল কৰিম যিহেতু, আপোনালোকে নিজৰ জোখ অনুসৰি পানী দিব। খাৰটো মাজে মাজে খাব লাগে, কিন্তু যিকোনো বস্তু অত্যাধিক খোৱাটো বেয়া, গতিকে সপ্তাহত এদিন বা দুদিন খাৰ খালে আমাৰ পেটৰ কাৰণে ভাল, কিন্তু বেছিকৈ খোৱাটো উচিত নহয়। আৰু এয়া মাছখিনি দিলোঁ, ভজা মাছখিনি দি পুনৰ অকণমান এনেকৈ হেতাৰে লৰচৰ কৰি দিছোঁ আৰু আৰু দি এতিয়া আকৌ ঢাকনি মাৰি সিজিব দিছোঁ। আৰু এয়া চাওক, 15 মিনিটমান পাছত মই ঢাকনি খুলিলোঁ, ধুনীয়াকৈ মাছখিনি সিজি গৈছে জিকাৰ আঞ্জাত। আৰু এতিয়া 1/2 চামুচমান মিঠাতেল দিছোঁ, কেঁচা মিঠাতেল। খাৰৰ আঞ্জা বনালে আঞ্জাখন হোৱাৰ আগে আগে অকণমান এনেকৈ কেঁচা মিঠাতেল দি দিবচোন, আঞ্জাখনৰ গোন্ধটো খুবেই ধুনীয়া হয়। আৰু যদি কোনোবাই এনেকৈ বনায় তেতিয়াহ'লে কমেণ্ট কৰি জনাব, আৰু যিসকলে বনোৱা নাই এবাৰ এনেকৈ বনাই খাব, খুবেই টেষ্টি হয়। আৰু উপকাৰীটো গম পালেই আপোনালোকে যে আমাৰ খাৰৰ আঞ্জা আমাৰ দেহৰ কাৰণে কিমান উপকাৰ, আৰু আমাৰ এইটো থলুৱা খাদ্য, গতিকে আমি খাবই লাগিব নহয় জানো। আৰু এয়া মোৰ আঞ্জাখন হৈ গ'ল। কাঁহীখন লৈছোঁ, ভাতৰ কাঁহীখন, ভাত আছে লেচা আলু ভাজি, মাছৰ তেল ভাত দি ভাজিলোঁ আৰু মাছৰ মূৰটো পিঁয়াজ দি অকণমান শুকান শুকানকৈ ভাজিছোঁ। আৰু এয়া খাৰৰ আঞ্জা লৈছোঁ খাবলৈ, ফিচাখনেই লৈছোঁ, ফিচাখন সদায় মোৰ ভাগতেই পৰে আমাৰ ঘৰত। আৰু আজি দাইল বনোৱা নাই, বনোৱা নাই মানে খাৰৰ আঞ্জাৰ লগত দাইল লৈ খাই মই খুব এটা ভাল নাপাওঁ, সেইকাৰণে। আপোনালোকে এই ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। থেংক ইউ।